নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। এটা ভাল খবৰ অসমৰ যুৱকসকলৰ বাবে। তেওঁলোকক হয়তো বুলেট দিব বিজেপি চৰকাৰে। আজি এখন সভাত এই ঘোষণা কৰি হিমন্ত বিশ্ব শৰ্মাই কৈছে, আপোনালোকক বুলেট লাগে নে নালাগে, আৰু যদি আপোনালোকক বুলেট লাগে তেতিয়াহ'লে আপোনালোকে লাইচেন্স আগতীয়াকৈ বনাওক, লাইচেন্স বনাওক আৰু বুলেট লৈ যাওক। অসমৰ যুৱকক বুলেট দিব এবাৰ। বুলেট চলাবলৈ লাইচেন্স বনাবলৈ ক'লে হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনৰ পিছতেই দিয়া হ'ব বুলেট। ছাত্ৰেক স্কুটি, যুৱকক বুলেট। আমি টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত এটা ঘোষণা কৰিছোঁ, হিমন্ত বিশ্ব শৰ্মাই ভৱানীপুৰৰ এখন সভাত কৈছে যে আপোনালোকে লাইচেন্স বনাওক, আমি বুলেট দিম। ছাত্ৰীক স্কুটি দিয়া হৈছে আৰু অসমৰ যুৱকক বুলেট দিয়াৰ যুঁজা আৰম্ভ কৰিছে অসম চৰকাৰে। জ্যোতিদীপ বৈশ্যৰ কাষলৈ যাম, কিন্তু তাৰ পূৰ্বে শুনক হিমন্ত বিশ্ব শৰ্মাৰ সেই মন্তব্য। বুলেট লগা কেইটা খাটিবি না ইলেকশ্যনত? হ'বতো, লাইচেন্সবোৰ বনাই লওঁ আৰু, চব ৰেডি আছে, সঁচাই আছে না? ঠিক আছে, বুলেটো দিব লাগিব, যি হ'ব ঠিক আছে, আহিব লাগিব নে নাই? দিনত আৰু এদিন আহিম আৰু সিদিনাখন একেবাৰে ভাল কৰি সকলোকে লগ পাম। আজি মাত্ৰ এটা মই ক'লোঁ যে বিজেপিয়ে এইবাৰ আমি একেবাৰে জিকিম বুলি, 101% জিকিম বুলি ভৱানীপুৰ খেলিম আৰু আমি আপোনালোকৰ আশীৰ্বাদত জিকিমেই, তেনেকুৱা বিশ্বাস মই বুকুৰ মাজত লৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিব খুজিছোঁ। বুলেট লগা কেইটা খাটিবি না ইলেকশ্যনত? হ'বতো, লাইচেন্সবোৰ বনাই লওঁ আৰু, চব ৰেডি আছে, সঁচাই আছে না? ঠিক আছে, বুলেটো দিব লাগিব, যি হ'ব ঠিক আছে, আহিব লাগিব নে নাই? দিনত আৰু এদিন আহিম আৰু সিদিনাখন একেবাৰে ভাল কৰি সকলোকে লগ পাম। আজি মাত্ৰ এটা মই ক'লোঁ যে বিজেপিয়ে এইবাৰ আমি একেবাৰে জিকিম বুলি, 101% জিকিম বুলি ভৱানীপুৰ খেলিম আৰু আমি আপোনালোকৰ আশীৰ্বাদত জিকিমেই, তেনেকুৱা বিশ্বাস মই বুকুৰ মাজত লৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিব খুজিছোঁ। হ'বনে নাই? বুলেট লগা কেইটা খাটিবি না ইলেকশ্যনত? হ'বতো, লাইচেন্সবোৰ বনাই লওঁ আৰু, চব ৰেডি আছে, সঁচাই আছে না? ঠিক আছে, বুলেটো দিব লাগিব, যি হ'ব ঠিক আছে, বুলেটো দিব লাগিব। জ্যোতিদীপ, হয় চাওক, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ বিভিন্ন সময়ত চলাই আছে, আগন্তুক সময়ত নিৰ্বাচন আছে, চৰকাৰে এখনৰ পিছত আন এখনকৈ ধাৰাবাহিকভাৱে আঁচনি আনিছে। আজি ৰাজহুৱা সভাত প্ৰথমবাৰৰ বাবে বুলেটৰ কথা কৈছে। ইয়াৰ পূৰ্বে আমি হিমন্ত বিশ্ব শৰ্মাৰ বিভিন্ন চাইকেল ৰেলীৰ সময়ত ভাইৰেল ভিডিঅ' দেখিছোঁ, য'ত তেওঁ কোনো এগৰাকী যুৱকে প্ৰশ্ন কৰে যে ছোৱালীসকলক স্কুটি দিলে আমাক কি দিব, তেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধেমেলীয়া সুৰত হাঁহি হাঁহি কয় তহঁতক বুলেট দিম, এনেকৈ তেখেতে উল্লেখ কৰে, আমি লাইভত দেখিছোঁ। কিন্তু প্ৰথমবাৰ এখন ভৱানীপুৰৰ আজি ৰাজহুৱা সভাত তেওঁ ঘোষণা কৰিছে যে যুৱকসকলক এইবাৰ বুলেট দিব, লাইচেন্স বনাইছে নাই সুধিছে, যদি লাইচেন্স বনাইছে বনাই ল'ব দিছে, যেতিয়া তেওঁলোকে কৈছে লাইচেন্স আছে হ'ব আমি বুলেট দিম, বিজেপিক ভোট দিব লাগে। গতিকে নিৰ্বাচনৰ আগত বিভিন্ন প্ৰতিশ্ৰুতি আহে, প্ৰতিটো ৰাজনৈতিক দলে প্ৰতিশ্ৰুতি দিয়ে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এবাৰ ভৱানীপুৰত গৈ অসমৰ যুৱকসকলক প্ৰতিশ্ৰুতি দিছে যে আগন্তুক সময়ত তেওঁলোকে চৰকাৰখনে বুলেট দিব। যিদৰে যুৱতীসকলক, যিদৰে মহিলাসকলক স্কুটি দিয়াৰ এটা বিশেষ পদক্ষেপ লৈছে, যুৱকসকলকো বুলেট দিব বুলি উল্লেখ কৰিছে। অৱশ্যে নিৰ্বাচনৰ পিছত আমি গম পাম এই প্ৰতিশ্ৰুতি সঁচা বা সত্যৰূপে প্ৰমাণিত হয় নে নহয়, কিন্তু এই বুলেট দিয়াৰ কথাটো সময়ত, আগন্তুক সময়ত যে তেওঁ আৰু ক'ব, আজিৰ এই সভাখনৰ পৰাই কিন্তু গম পোৱা গৈছে। আৰু বুলেটখন যথেষ্ট এখন দামী দুচকীয়া বাহন আৰু এই কথাই কিন্তু অসমৰ যুৱকচামক যথেষ্ট উৎসাহিত কৰিব, হিমন্ত বিশ্ব শৰ্মাই কোৱা কথা কিন্তু এইটো। হয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আচলতে নতুন প্ৰজন্মটোৰ পালছটো তেওঁ বুজি পায়, তেওঁ এগৰাকী বিচক্ষণ ৰাজনীতিবিদ, এই কথা কোনেও নুই কৰিব নোৱাৰে। তেওঁ জানে যে নতুন যুৱক যুৱতীসকলক আকৰ্ষণ কৰিবলৈ কিদৰে কথা ক'ব পৰা যায়। ধেমেলীয়া সুৰতে তেওঁ আজি ভৱানীপুৰত কৈছে যে তেওঁলোকে বিজেপিক লৈ খাটিবনে নাখাতে, কাম কৰিবনে নকৰে সুধিছে, তাৰ পাছত তেওঁ প্ৰশ্ন কৰিছে যে বুলেট লাগিবনে নাই, সকলোৱে এটা তাত থকা দৰ্শকসকলে চিঞৰি কৈছে যে হয় লাগিব, তেতিয়া তেওঁ সুধিছে লাইচেন্স আছেনে নাই, পুনৰবাৰ এটা যিটো তেওঁ
তেওঁ সুন্দৰভাৱে কমিউনিকেশ্যন কৰিছে যুৱকসকলৰ মাজত। আৰু এটা কথা স্পষ্ট, আগন্তুক সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো ঘোষণা আজি বুলেট দিয়াৰ কথা কৰিছে, আৰু হয়তো তেওঁ ধাৰাবাহিকভাৱে সভাসমূহত কৈ যাব, নিৰ্বাচনৰ দিন যিমানেই চমু চাপি আহিব সিমানেই এনেকুৱা কেৱল বুলেটেই নহয়, এনেকুৱা বহু আঁচনি আমি দেখিবলৈ পাম, বহু ঘোষণা দেখিবলৈ পাম। কিন্তু সাধাৰণতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিবিলাক কথা ঘোষণা কৰে ইয়াৰ পূৰ্বে অধিকাংশ কথাই কিন্তু তেওঁ প্ৰমাণ কৰিও দেখুৱায়। স্কুটি দিম বুলি কৈছিলে নিৰ্বাচনৰ পূৰ্বে, তেওঁ স্কুটি দিলে, অৱশ্যে মাজতে স্কুটিৰ ঠাইত চাইকেল দিয়াও এটা ব্যৱস্থা কৰিছিলে বিজেপি চৰকাৰখনে, কিন্তু পিছৰ পৰ্যায়ত তেওঁ স্কুটি দিলে, এটা সময়ত কম্পিউটাৰ দিয়াৰ কথা কৈছিলে, কম্পিউটাৰো দিছে, আৰু এইবাৰ তেওঁ কৈছে যে বুলেট দিব, যথেষ্ট দামী বুলেট, বুলেট দিওঁতে চৰকাৰৰ বহু টকা খৰচ হ'ব সেয়া সুনিশ্চিত। কিন্তু এখন চৰকাৰে যদি টকা খৰচ কৰিম বুলি ভাবে আৰু দিম বুলি ভাবে সেয়া তাত ইম্পচিবল বুলি কোনো কথা নাই। গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজহুৱা সভাত ধেমেলীয়া সুৰৰ পৰা গৈ এবাৰ ৰাজহুৱা সভাত কৈছে যে আগন্তুক সময়ত বুলেট দিব আৰু লাইচেন্স বনাবলৈ নতুন প্ৰজন্মক আহ্বান কৰিছে, আৰু ইয়ে নতুন প্ৰজন্মৰ যুৱকসকলক বিজেপিৰ প্ৰতি কিন্তু আকৰ্ষিত কৰিব। নিশ্চিতভাৱে যুৱ সমাজক আকৰ্ষিত কৰিব পৰা এটা খবৰ আমি লৈ আহিছোঁ টাইমেটৰ জৰিয়তে, যে হিমন্ত বিশ্ব শৰ্মাই আপোনালোকে যিষাৰ কথা ইমান দিনে ধেমেলীয়া সুৰৰ শুনি আহিছিলে, আজি ৰাজহুৱা মঞ্চত এখন সভাত এই কথা কৈ ক'লে যে লাইচেন্স আছে নাই, বুলেট লাগে যদি লাইচেন্স বনাওক। বুলেট লাগা কেইটা খাটিবি না ইলেকশ্যনত, হবতো লাইচেন্সবোৰ বনাই লওঁ আৰু, সব রেডি আছে, সচাই আছে না, ঠিক আছে, বুলেটও দিব লাগবে যি হব, ঠিক আছে, আহিব লাগিব না নাই, দিনত আৰু এদিন আহিম, আৰু সিদিনাখন একেবাৰে ভাল কৰি সকলোকে লগ পাম। আজি মাত্ৰ এটা মই কলো যে বিজেপিয়ে এইবাৰ আমি একেবাৰে জিকিম বুলি, 101% জিকিম বুলি ভৱানীপুৰ খেলিম, আৰু আমি আপোনালোকৰ আশীৰ্বাদত জিকিমেই তেনেকুৱা বিশ্বাস মই বুকুৰ মাজত লৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিব খুজিছোঁ, হ'বনে নাই? বুলেট লগা কেইটা খাটিবি না ইলেকশ্যনত, হ'বতো লাইচেন্সবোৰ বনাই লওঁ আৰু, সব ৰেডি আছে, সচাই আছে না, ঠিক আছে, বুলেটও দিব লাগবে যি হব, ঠিক আছে, বুলেট লাগা কেইটা খাটিবি না ইলেকশ্যনত, হবতো লাইচেন্সবোৰ বনাই লওঁ আৰু, সব রেডি আছে, সচাই আছে না, ঠিক আছে, বুলেটও দিব লাগবে যি হব, ঠিক আছে, আহিব লাগিব না নাই, দিনত আৰু এদিন আহিম, আৰু সিদিনাখন একেবাৰে ভাল কৰি সকলোকে লগ পাম। আজি মাত্ৰ এটা মই কলো যে বিজেপিয়ে এইবাৰ আমি একেবাৰে জিকিম বুলি, 101% জিকিম বুলি ভৱানীপুৰ খেলিম, আৰু আমি আপোনালোকৰ আশীৰ্বাদত জিকিমেই তেনেকুৱা বিশ্বাস মই বুকুৰ মাজত লৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিব খুজিছোঁ, হ'বনে নাই? বুলেট লগা কেইটা খাটিবি না ইলেকশ্যনত, হবতো লাইচেন্সবোৰ বনাই লওঁ আৰু, সব রেডি আছে, সচাই আছে না, ঠিক আছে, বুলেটও দিব লাগবে যি হব, ঠিক আছে, বুলেট লাগা কেইটা খাটিবি না ইলেকশ্যনত, হবতো লাইচেন্সবোৰ বনাই লওঁ আৰু, সব রেডি আছে, সচাই আছে না, ঠিক আছে, বুলেটও দিব লাগবে যি হব, ঠিক আছে, আহিব লাগিব না নাই, দিনত আৰু এদিন আহিম, আৰু সিদিনাখন একেবাৰে ভাল কৰি সকলোকে লগ পাম। আজি মাত্ৰ এটা মই কলো যে বিজেপিয়ে এইবাৰ আমি একেবাৰে জিকিম বুলি, 101% জিকিম বুলি ভৱানীপুৰ খেলিম, আৰু আমি আপোনালোকৰ আশীৰ্বাদত জিকিমেই তেনেকুৱা বিশ্বাস মই বুকুৰ মাজত লৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিব খুজিছোঁ, হ'বনে নাই? বুলেট লগা কেইটা খাটিবি না ইলেকশ্যনত, হ'বতো লাইচেন্সবোৰ বনাই লওঁ আৰু, সব রেডি আছে, সচাই আছে না, ঠিক আছে, বুলেটও দিব লাগবে যি হব, ঠিক আছে।